বৰ্ষৰ প্ৰাক্ষণত লখিমপুৰ জিলাই প্ৰায় 2000 স্বয়ংসেৱক লৈ এটি পথ সঞ্চালন অনুষ্ঠিত কৰিছোঁ। ইয়াত আমাৰ উত্তৰ অসম ক্ষেত্ৰৰ সন্মানীয় আদৰণীয় ক্ষেত্ৰ প্ৰচাৰক বশিষ্ঠ বুজৰবৰদেৱ উপস্থিত আছে আৰু লগতে গোটেই লখিমপুৰ জিলাৰ পৰা প্ৰায় 2000 স্বয়ংসেৱকে একত্ৰিত হৈ এই পথ সঞ্চালনত অংশগ্ৰহণ কৰিছে। এই পথ সঞ্চালনৰ দ্বাৰা আমি সমাজক এটা বাৰ্তা দিব বিচাৰিছোঁ। ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘই সমাজৰ প্ৰত্যেকটো কামতে সমাজক সহায় কৰিব আৰু সংঘই শতবৰ্ষৰ প্ৰাক্ষণত প্ৰত্যেক গাঁৱলৈকে একো একোজন স্বয়ংসেৱক লৈ গাঁওখনৰ উন্নতিৰ হকে, ৰাষ্ট্ৰৰ উন্নতিৰ হকে কাম কৰিব। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।